Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে আৰু মই আজি আপোনালোকৰ আগত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছো আৰু ভিডিঅ'টো হৈছে লক্ষীমপুৰ জিলাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ 2022-2023 বৰ্ষৰ বিভিন্ন সামগ্ৰী যোগানৰ বাবে নিবিদা আহ্বান লক্ষীমপুৰ জিলাৰ নারায়ণপুৰ ৰাজখণ্ডৰ অন্তৰ্গত হাৰজানস্থিত জৱাহৰ নবোদয় বিদ্যালয়ৰ 2022-23 বৰ্ষৰ বাবে বিদ্যালয়ৰ প্ৰয়োজনীয় যেনে ছাত্ৰ-ছাত্ৰীৰ সাজ-পোছাক বেডিং খাদ্য শাক-পাচলি ফাৰ্নিচাৰ বেকাৰী লেবৰেটৰী ষ্টেচনাৰী খেলা-ধূলা ইলেক্ট্ৰনিক আদি বিভিন্ন সামগ্ৰী যোগান ধৰিবৰ বাবে চৰকাৰী পঞ্জীভূত ডিলাৰ ব্যক্তি অথবা যোগানধাৰী সংস্থাৰ পৰা নিবিদা দাখিলৰ বাবে ইয়াৰে আহ্বান জনোৱা হৈছে ইতিমধ্যে 11 জুন 2022ৰ পৰা নিবিদা প্ৰপত্ৰ সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে আৰু ইচ্ছুক ব্যক্তিসকলে লক্ষীমপুৰ জিলাৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ কাৰ্যালয়ৰ পৰা নিবিদাৰ প্ৰপত্ৰসমূহ 500 টকাৰ বিনিময়ত অথবা বিদ্যালয়ৰ ৱেবছাইট www.jnbnorthlakhimpur.com পৰা ডাউনলোড কৰি জমা কৰাৰ সময়ত 500 টকা দিব লাগিব অহা 29 জুন 2022ৰ ভিতৰত সংগ্ৰহ কৰিব পাৰিব নিবিদাৰ সকলো ধৰণৰ নথিপত্ৰ সহ প্ৰপত্ৰ জমা দিয়াৰ অন্তিম সময়সীমা হৈছে 30 জুন 2022 সময় আবেলি 4 বজাত 1 জুলাই 2022 দিনৰ 10 বজাত সকলো ধৰণৰ নিবিদা বিদ্যালয়ৰ সামগ্ৰী ক্ৰয় কৰা নিৰ্ধাৰিত সমিতিৰ জৰিয়তে খোলা হ'ব গতিকে ইচ্ছুক ব্যক্তি সংস্থা যোগানকাৰীসকলে অতি সোনকালে নিবিদাৰ প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ আৰু অধিক জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিলে বিদ্যালয়ৰ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিবলৈ বিদ্যালয়ৰ অধ্যক্ষ অপূৰ্ব কুমাৰ ৰয়ে সকলোকে আহ্বান জনাইছে আজিৰ ভিডিঅ'টো ইমানে আছিলে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আহিবলগীয়া জৰুৰী ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব নেক্সট আকৌ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই